আমার শিবসাগর জেলার বাবে এটা অতি গৌরবর দিন যে আমার এটা 28-24 বেডের এটা ICU আজি আমি ওপেন করবলে সমর্থ হয়েছো, যদিও বা এতিয়া মাত্র 12খন বেডতে আমি এই প্রক্রিয়া আরম্ভ করেছো বা আমি পর্যায়ক্রমে ইয়াক আমি 24খন বেডলে লই যাব। দ্বিতীয় কথা, এই বস্তুটো আজি আরম্ভ করবলে যাওতে যোৱাকালি এটা 15-20 মিনিটৰ বাবে 6:30-7 বজালৈকে এই সময়ছোৱাৰ ভিতৰতে লোড শ্বেডিং হৈছিলে। তাৰ কাৰণটো আছিলে এইটো যে যিহেতু লাইনটো এটা লাইনৰ পৰা আন এটা লাইনলৈ আমাৰ ইনভাৰ্টাৰ লাইনটো বা জেনেৰেটৰ লাইনটো চেঞ্জ কৰিবলগীয়া হৈছিলে। সেইটো কাৰণে 15-20 মিনিটৰ এটা ব্যৱধানত আমাৰ কাৰেণ্ট গৈছিলে। কিন্তু সেই বস্তুটোত আমি আগেয়ে অৱগত আছিলোঁ কাৰণে আমাৰ হস্পিটেলৰ এডমিনিষ্ট্ৰেটৰ প্লাছ ABPM সেই সময়ত আমি মজুত কৰি ৰাখিছিলোঁ আৰু তেওঁলোকৰ সহায়ত 15-20 মিনিটৰ পিছত আমাৰ কাৰেণ্টটো আহিলে। যদিও বা সেই 15-20 মিনিটত আমি মানুহজনক ট্ৰিটমেণ্টৰ কাৰণে আমি ৰাখি থ'ব নোৱাৰোঁ, তেওঁক চিকিৎসা দিয়াটো আমাৰ আটাইতকৈ ইম্পৰ্টেণ্ট কাম। গতিকে মোবাইল জ্বলাই হওক বা আমি টৰ্চ জ্বলাই হওক আমি সেইসকললৈ চিকিৎসা সেৱা আগবঢ়ালোঁ। এই সুযোগতে মই হস্পিটেলৰ সকলো কৰ্মচাৰী ইমান কষ্টৰ মাজতো সেইখিনি কৰি দিয়াৰ বাবে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যিখিনি পাব্লিকৰ কাৰণে অকণমান অসুবিধা হ'ল তাৰ বাবে মই ক্ষমা কৰিছোঁ।